অন্তৰবাৰ খুলি চেক ইন কৰিছে, এইবোৰ কিবা চিষ্টেম নেকি? এয়াই নেকি নাৰী সুৰক্ষা? লেডিজ কে আন্ডাৰ ইনাৰ পাৰ্টছ মে হাত ঘুসা কৰ চেক কৰনা আৰু উনকে বডি পাৰ্টছ কো শ্ব কৰনা, আপ কিয়া বোলেংগে ইস টাইপ কা জো ইয়ে জো ৰুলিং পাৰ্টি বিজেপি চৰকাৰ হে, উনকে চৰকাৰ মে ৱো নাৰী সুৰক্ষা কে বাত কৰতে হে, বেটি পঢ়াও বেটি বচাও বোলতে হে, বেটি তো পঢ়াতে হে বচাতে কহা হে। অসম ইতিহাসত সংঘটিত হল লজ্জাজনক ঘটনা, মুকলিকৈ চলিল নারী নির্যাতন, অন্তর্বাস খুলি চলিল নকলর সন্ধান, পরীক্ষার পূর্বেই ভাঙি দিয়া হল মহিলার মনোবল। এগারী মহিলার যেটা পেন্টি খুলি পেলায় ব্রা খুলে তেওঁলোকে অটোমেটিক ভাঙি গল, মন ভাঙি গল, যিখিনি তেওঁলোকে রেডি হয়ে আইছিল সেইখিনি হয়তো লিখিবলৈ তেওঁলোকে পাহৰিলে। তেওঁলোকে ওপৰৰ পৰা মেচিন তেনেকুৱা আছে, বৈজ্ঞানিক পদ্ধতিত কত মেকানিকৰ বস্তু তেনেকুৱা মেচিন আছে, ওপৰৰ পৰা চালেই ঢোল হৈ যায়। কিন্তু এগৰাকী মাইকী মানুহক এনেকুৱা মানসিকভাৱে ভাঙি দিয়াৰ উদ্দেশ্যটো কি? অসম মুলুকত আজিলৈকে শুনা নাই এনে চৰম অপমানজনক কথা। নাৰীৰ আত্মসন্মানত আঘাত দিয়াৰ অধিকাৰ কোনে দিলে আৰক্ষীক? কোনো চেকিঙৰ নামত আমি আজিলৈকে পোৱা নাই যে ইনাৰ খুলি, লেডিজৰ ইনাৰ খুলি তাত হাত দি মহাৰি সামৰি তাত কিবা ডুপ্লিকেট মানে কপি আনিছে নেকি চাবলৈ কাৰো অধিকাৰ নাই। তেওঁক যেতিয়া এটা ইনাৰ খুলিবলৈ কোৱা হয় সাধাৰণতেই মানে আত্মসন্মানত লাগে, গতিকে সেই পৰীক্ষাৰ্থীগৰাকী এক্সাম হলত গৈ কি চিন্তা আহিব পাৰে সেইটো সহজেই অনুমেয় কৰিব পাৰি। অসমৰ কথা বাদেই দিয়ক, ইউ পি বিহাৰ মহাৰাষ্ট্ৰতো এনে ঘটনা ঘটা নাই চাগে, কাৰণ এগৰাকী লেডি, এগৰাকী মহিলা, এগৰাকী যুৱতী তেওঁলোকে চেক ইনৰ নামত অন্তৰবাৰ খুলি চেক ইন কৰিছে, এইবোৰ কিবা চিষ্টেম নেকি? কোনোবা দিনাখন শুনিছিলেনে বাৰু আমাৰ অসমত, বা ক'ৰবাত শুনিছেনে বাৰু? অসমত বাদ দিয়ক, সেই ইউ পি মহাৰাষ্ট্ৰ এইবিলাক ক'ৰবাত বহুত ডাঙৰ ডাঙৰ কিবা কিবি শুনি থাকোঁ, সেইবিলাক ঠাইতো আনকি এনেকুৱা নহয়। প্ৰশাসন ব্যৱস্থাক দোষ নিদিওঁ, কাৰণ প্ৰশাসন ব্যৱস্থাটো হৈ গ'ল তেওঁলোকৰ যন্ত্ৰ, শাসক পক্ষৰ যন্ত্ৰ। মহিলাসকলৰ এতিয়া প্ৰশ্ন, আমি উলংগ হবলৈ আহিছিলোঁ নেকি? চোৰক ক'ব চোৰকৰ, গৃহস্থৰক ক'ব সাৱধান। যেতিয়া আমি বাৰে বাৰে শ্লোগান দিছোঁ বেটী বচাও বেটী পঢ়াও বেটী বচাও বেটী পঢ়াও, আজিৰ যুগত যদি বেটীক বচাবলৈ নোযোৱাৰ আগতে বেটীক মাৰিয়ে পেলালে, এগৰাকী মহিলাক উলংগ কৰা মানে কি বুজায়? মইতো উলংগ হবলৈ অহা নাছিলোঁ, মই আহিছিলোঁ মোৰ এই চাকৰি কৰি যিখিনি টকা পাম সেইখিনি মোৰ দেহাত আৱৰণ এটা লগাম, মোৰ নিজৰ দেহাটোক ঢাকি ৰখাৰ ব্যৱস্থা এটা কৰিম। দোষী আৰক্ষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী উঠিছে। যিকেইগৰাকী এনেকুৱা কাম কৰিছে চেকিঙৰ নামত তেওঁলোকক অতি শীঘ্ৰে এটা তদন্ত, উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে। য'তে ত'তে হাত ভৰোৱা হাত দীঘল আৰক্ষীৰ বিৰুদ্ধে এতিয়া ব্যৱস্থা গ্ৰহণ কৰা হ'বনে? ৰাজ্যজুৰি চৰম নিৰ্যাতন চলোৱাৰ পাছত প্ৰতিক্ৰিয়া আহিছে মুখ্যমন্ত্ৰীৰ পৰাও। মহিলা প্ৰাৰ্থীৰ তালাচীৰ বাবে শীঘ্ৰে আহি আছে এছঅপি। সামাজিক মাধ্যমত মুখ্যমন্ত্ৰীয়ে লিখিছে, কালি যুৱক যুৱতীসকলে খুব আশাৰে ৰৈ থকা এডিআৰৰ প্ৰথমটো পৰীক্ষা সফলতাৰে অনুষ্ঠিত হয়। ইয়াৰ মাজতে এটা অতি স্পৰ্শকাতৰ অভিযোগ উত্থাপন হৈছে। নলবাৰীৰ এটি পৰীক্ষা কেন্দ্ৰত এগৰাকী ছাত্ৰীয়ে প্ৰৱেশ কৰাৰ পূৰ্বে এগৰাকী মহিলা কনিষ্টবলে ছাত্ৰীগৰাকীৰ ব্যক্তিগত অংশত তালাচী চলোৱাৰ অভিযোগ উত্থাপন হৈছে। বিষয়টো চিন্তনীয় আৰু সেইবাবে এই ঘটনা সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ সৈতে কথা পাতি সমগ্ৰ ঘটনাটিৰ তদন্ত কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছোঁ। মোৰ তথা এখন সমাজৰ বাবে আমাৰ মাতৃ ভগ্নীসকলৰ মৰ্যাদা আৰু সন্মান সৰ্বোচ্চ গুৰুত্বপূৰ্ণ। উত্তৰ লখিমপুৰত সংঘটিত আন এটি ঘটনাৰ বিষয়েও মোক অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে অৱগত কৰালে, য'ত এগৰাকী ছাত্ৰীৰ কাপোৰৰ ভিতৰৰ পৰা নকল উদ্ধাৰ কৰা হয়। আপোনালোকৰ অৱগত যে আমি উচ্চতম পৰ্যায়ৰ নিকা আৰু স্বচ্ছতাৰে এডিআৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ 100% প্ৰয়াস কৰিছোঁ।
এই বিষয়ত আমি কোনো কাৰণতে আপোচ কৰা নাই। একে সময়তে আমাৰ মহিলা প্ৰাৰ্থীসকলৰ শালীনতা আৰু মৰ্যাদা সকলো সময়তে ৰক্ষা কৰাৰ বাবে আমি দায়বদ্ধ। গতিকে পৰৱৰ্তী পৰ্যায়ৰ পৰীক্ষাসমূহৰ পূৰ্বে মহিলা প্ৰাৰ্থীক তালাচী চলোৱাৰ সন্দৰ্ভত মহামান্য আদালতে আগবঢ়োৱা প্ৰাসংগিক ৰায় আৰু মহিলা আয়োগৰ পৰা অহা নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি এক সঠিক SOP প্ৰস্তুত কৰা হ'ব। ইতিমধ্যে DGP জিপি সিঙেও তদন্ত ঘোষণা কৰিছে ঘটনাক লৈ। কিন্তু নাৰীৰ এই ৰাজ্যজুৰি অপমান হোৱাৰ পাছত এতিয়া বিতৰ্কৰ মাজত সোমাই পৰিছে চৰকাৰখনো। মাৰ্ঘেৰিটাৰ পৰা বিকাশ বুৰা সহযোগত ব্যুৰো ৰিপৰ্ট এণ্ড মি নিউজ গুৱাহাটী।